মোৰ ভিডিঅ' চাই ভালপোৱা এজন ছাত্ৰই সিদিনা মোক সুধিছে যে ছাৰ মই কিতাপ পঢ়োতে কিতাপত কলমেৰে ডাক দি দি পঢ়ো কিন্তু ঘৰত মা দেউতাই কয় এইটো বেয়া কথা কিতাপত ডাক দিব নাপায় কিতাপত লিখিব নাপায় বা কিতাপত আণ্ডাৰলাইন কৰিবও নাপায় কথাটো আচলতে কিমান দূৰ সত্য আৰু যদি নাপায় কিয় নাপায় এই ছাত্ৰজনৰ এই বিশেষ প্ৰশ্নটোৰ উত্তৰ দিবৰ কাৰণেই মই আজিৰ ভিডিঅ'টো প্ৰস্তুত কৰিছো কিতাপত ডাক দিব নাপায় কিতাপত আগবাস কৰিবও নাপায় কিতাপত লিখিবও নাপায় কিতাপত আণ্ডাৰলাইন কৰিবও নাপায় যদি কেতিয়াবা কৰিবলগীয়া হয়ো কাঠ পেঞ্চিলেৰে পাতলকৈহে কৰিব লাগে আমি যেতিয়া সৰু আছিলো আমাকো মা দেউতাই ঘৰত এনেকৈয়ে শিকাইছিল আমাক মা দেউতাই কৈছিল যে কিতাপখন পৰিষ্কাৰ হৈ থকা মানে তুমি মানুহটো পৰিষ্কাৰ তোমাৰ মনটো পৰিষ্কাৰ সেই কথাটোকে বুজায় আৰু আটাইতকৈ ডাঙৰ কথা সৰস্বতী মায়ে কিতাপত আগবাস কৰিলে বেয়া পায় নাজানো মা দেউতাহঁতে কিয় আমাক এনেকৈ শিকাইছিল কিন্তু মই যেতিয়াৰ পৰা নিজে নিজে পঢ়া শুনা কৰিব পৰা হ'লোঁ বা নিজে নিজে পঢ়া শুনা কৰিবলৈ আৰম্ভ কৰিলোঁ মই কিন্তু তেতিয়াৰে পৰা মই কিতাপত ডাক দি দিহে পঢ়োঁ কিতাপত ডাক দিব পায় নে নাপায় এই প্ৰশ্নটোতকৈও গুৰুত্বপূৰ্ণ প্ৰশ্নটো হৈছে যে কিতাপত ডাক দিয়াৰ প্ৰয়োজন আছেনে নাই তোমাক এইটো মই ক'লো যে মই কিতাপত ডাক দিওঁ মই কিতাপত লিখো মই কিতাপত আগবাস কৰোঁ মই কিতাপত আণ্ডাৰলাইন কৰোঁ তাকো মা দেউতাহঁতে কোৱাৰ নিচিনাকৈ মই কাঠ পেঞ্চিলৰে পাতলকৈ নহয় ৰঙা কলমেৰে ডাঠকৈ আণ্ডাৰলাইন কৰোঁ আৰু এই যে মই কিতাপত আগবাস কৰোঁ আণ্ডাৰলাইন কৰোঁ এইটো অপ্ৰয়োজনীয়ভাৱে মই নকৰোঁ কিন্তু কিতাপ এখন যেতিয়া মই পঢ়ি যাওঁ তাৰ কিবা এটা কথা যেতিয়া মোৰ ভাল লাগে কিবা এটা লাইন বা কিবা এটা শাৰী এটা মোৰ যেতিয়া ভাল লাগে তেতিয়া মই সেই শাৰীটোত আণ্ডাৰলাইন কৰোঁ বা কিতাপখন পঢ়ি যাওঁতে কিবা এটা কথাত যেতিয়া কিবা এটা শাৰী যেতিয়া মোৰ বেয়া লাগে তেতিয়াও মই সেইটো আণ্ডাৰলাইন কৰি ৰাখো বা মই জটিল শব্দ এটা পালো সেই শব্দটো মই আণ্ডাৰলাইন কৰি ৰাখো বা মই গুলকৈ চিন এটা দি ৰাখো তাৰমানে সেই শব্দটো এটা জটিল শব্দ মোৰ কাৰণে সেই শব্দটো মোৰ নতুন শব্দ এই কথাটো মনত পৰিবৰ কাৰণে মই জটিল শব্দবিলাকত গুল চিন এটা দি থওঁ কিতাপবিলাকত মই আণ্ডাৰলাইন এইটো কাৰণেই কৰো কাৰণ এখন কিতাপ পঢ়াৰ পাছত বহুদিন যেতিয়া কিতাপখনৰ লগত সম্পৰ্ক নথকা হয় আৰু বহুদিনৰ পাছত যেতিয়া কিতাপখন পুনৰ হাতত তুলি লোৱা হয় সাধাৰণতে পাহৰি যোৱা যায় যে এই কিতাপখনত কি আছিলে আৰু সেই সময়ত মই সেই আণ্ডাৰলাইন কৰি থোৱা লাইনকেইটা যেতিয়া মই পঢ়ি দিওঁ তেতিয়া মোৰ মনত পৰি যায় যে কিতাপখনৰ বিষয়বস্তুটো কি বাকী কিতাপখনে কি কথা ক'ব খুজিছিল গোটেই কথাখিনি মোৰ মনত পৰি যায় আৰু সেইকাৰণে মই কিতাপত আণ্ডাৰলাইন কৰি থওঁ কিতাবত কিতাপখনৰ কাখৰ ফালে বা ওপৰ যিটো খালি অংশ থাকে তাক মই লিখু লিখো এই কারণে এই বিশেষ শারী বা বিশেষ শব্দটো সম্পৰ্কত মোৰ যদি কিবা কবলগিয়া থাকে মোৰ যদি কিবা মনত ৰাখিবলগিয়া থাকে তাতে মই ৰঙা ডট পেনৰে মই লিখি থৈ দিও যাতে চালেও সেই কথাটো মোৰ মনত পৰি যায় গতিকে মই কিতাবত ডাক দিও মোৰ প্ৰয়োজন আছে গতিকে তুমি তোমাৰ কিতাপখনত দাগ দিবা নে নিদিবা তুমি আণ্ডাৰলাইন কৰিবা নে নকৰিবা সেইটো নিৰ্ভৰ কৰিব তোমাৰ প্ৰয়োজনৰ ওপৰত তোমাৰ যদি প্ৰয়োজন আছে তেতিয়াহ'লে টোকা লিখি থোৱা কোনো আপত্তি নাই মই এখন কিতাপ পঢ়িছিলো আৰু কিতাপখনৰ কথা মই প্ৰায় সকলোকে কৈ থাকো হাউ টু ৰিড এ বুক এই হাউ টু ৰিড এ বুক এখন কিতাপ কেনেকৈ পঢ়িব লাগে এই কিতাপখনত লিখা আছে সবিস্তাৰে আৰু এই কিতাপখনৰ এই কিতাপখনৰ ফৰ্টি নাইন ঊনপঞ্চাশ নম্বৰ পৃষ্ঠাত এটা কথা খুব স্পষ্টকৈ লিখি থোৱা আছে আৰু সেই কথাখিনি মই ৰঙা কলমেৰে মই দাগ উঠি থৈছোঁ ইয়াত লিখিছে যে মাৰ্কিং এ বুক ইজ লিটাৰেলি এণ্ড এক্সপ্ৰেচন অফ ইয়ৰ ডিফাৰেঞ্চিছ অৰ ইয়ৰ এগ্ৰিমেণ্টছ উইথ দ্য অথৰ তুমি কিতাপ এখন পঢ়িছা তাত তুমি কিবা এটা লাইন বা কিবা এটা শাৰী তুমি আণ্ডাৰলাইন কৰি থৈছা তাৰমানে এইটো হ'ব পাৰে যে সেই শাৰীটোৰ সৈতে বা সেই কথাটোৰ সৈতে তোমাৰ লেখকৰ লগত তোমাৰ মতভেদ আছে নাইবা সন্মতি আছে সহমত আছে লেখকৰ কিবা কথা মোৰ বেয়া লাগিলে আণ্ডাৰলাইন কৰি থৈছো বা ভাল লাগিলে মই আণ্ডাৰলাইন কৰি থৈছো এই যে মই ৰঙা কলমেৰে মই আণ্ডাৰলাইন কৰি থৈছো এটা বিশেষ লাইনটো বা বিশেষ শাৰীটো মই যে চিহ্নিত কৰি থৈছো সেইটো হৈছে এজন পঢ়ুৱৈৰ পৰা এজন লেখকে পোৱা সৰ্বোত্তম পুৰস্কাৰ বুলি কৈছে গতিকে কিতাপত মাৰ্কিং কৰাটো কিতাপত ডাগ দিয়াটো এইটো কোনোপধ্যে বেয়া কথা হ'ব নোৱাৰে ইয়াত এটা চেপ্তাৰ আছে এই কিতাপখনত হাউ টু মেক এ বুক ইয়ৰ অ'ন যিখন তোমাৰ কিতাপ সেইখন তুমি নিজৰভাৱে তুমি সজাই লোৱা এই কিতাপখন তোমাৰ কেনেকৈ পঢ়িলে ভাল হ'ব আজি দহ বছৰ পাছত যেতিয়া যেতিয়া মই এই কিতাপখন আকৌ হাতত তুলি ল'ম এই কিতাপখন মই কেনেকৈ সহজে বুজি পাম কোনকেইটা কথাত মই মন দিম কাৰণ এখন কিতাপ জীৱনটোত বাৰে বাৰে পঢ়ি থকাটো সম্ভৱ নহয় গতিকে গুৰুত্বপূৰ্ণ কথাবোৰ মই ডাক দি থওঁ আজিৰ পৰা দহ বছৰৰ পাছতো যদি মই এই কিতাপখন তুলি লওঁ তেতিয়াহ'লে ইয়াৰ গুৰুত্বপূৰ্ণ কথাবোৰ মোৰ পোনচাতে মোৰ চকুত পৰিব গতিকে দহ বছৰৰ পাছত এই কিতাপখন আকৌ এবাৰ পঢ়িবলৈ মোৰ সুবিধা হ'ব মোৰ প্ৰয়োজনটো সেইটো গতিকে কাৰোবাৰ যদি প্ৰয়োজন আছে কিতাপত ডাক দিয়াটো কোনো অপৰাধ নহয় বা নাপায় বুলি কোনো কথা নাই অ কিতাপখন যদি তুমি আনৰ পৰা কেনেবাকৈ পঢ়িবলৈ আনিছা তাততো ডাক দিব নালাগে সেইটো এটা খুব স্বাভাৱিক কথা আনৰ পৰা যেতিয়া মই কিতাপ এখন পঢ়িবলৈ আনো তেতিয়াহ'লে সেইখিনি কিতাপত মই ডাক দিয়াটো উচিত কথা নহয় কিন্তু কিতাপখন যেতিয়া মোৰ হয় মই নিজে কিনি থৈছো কাৰণ এইখন কিতাপ মই কাকো দিবলৈ নাই বা কাকো দেখুৱাই ফুৰিবলৈ নাই গতিকে মোৰ নিজৰ কিতাপখন মোৰ যেনেকৈ সুবিধা হৈছে মই তেনেকৈ সজাই লৈছোঁ আৰু এই কিতাপখনতে কৈছে যে কিতাপত ডাক দিয়াটো কিতাপত ডাক দিয়াটো কিতাপত আণ্ডাৰলেণ্ড কৰাটো এটা এজন ভাল পঢ়ুৱৈ বৈশিষ্ট্যহে ভাল পঢ়োৱাৰ চিনাকিয়ে এখন কিতাপত যদি আণ্ডাৰলাইন কৰা আছে তেতিয়াহ'লে বুজা যাব যে সেই পঢ়ুৱৈজন আচলতে এজন ভাল পঢ়ুৱৈ আমি আণ্ডাৰলাইন কৰিব পাৰোঁ আমি কিতাপখনৰ এটা পেৰেগ্ৰাফ মোৰ ভাল লাগে এই গোটেই পেৰাগ্ৰাফ পেৰেগ্ৰাফটো পাৰে এটা টানি সেই পেৰাগ্ৰাফটো মই চিহ্নিত কৰি থব পাৰো বা আণ্ডাৰলাইন কৰিব পাৰো জটিল শব্দবিলাকত আমি চিন দিব পাৰো এখন কিতাপৰ মোৰ নিজৰ কিতাপখনৰ সৈতে মই এইখিনি কাম স্বাভাৱিকতে কৰিব পাৰো গতিকে কিতাপত ডাক দিব নাপায় আণ্ডাৰলাইন কৰিব নাপায় বা কিতাপত কিবা টোকা লিখিব নাপায় কিতাপত আগবাস কৰিব নাপায় এইটো একেবাৰে মিছা কথা এইটো হ'ব নোৱাৰে অ অপ্ৰয়োজনীয়ভাৱে তুমি কিতাপখনত আগবাস নকৰিবা এই বোলে মোৰ পঢ়িবলৈ মন নাই কিতাপখনতে মই বোলে ছুপাৰমেন হিমেনৰ ছবি এটা আঁকি দিছো সেইটো কথা হ'ব নোৱাৰে য'ত তোমাৰ প্ৰয়োজন আছে কিতাপখনত তোমাৰ প্ৰয়োজন অনুসাৰে তুমি ডাক দিয়া তাত লিখা তাত তুমি আণ্ডাৰলাইন কৰা তাত তুমি ছবিও আঁকি থোৱা দৰকাৰ সেইখিনি কাম করবর যায় ইয়াত না পায় কোনো কথা নাই আসল এই প্রশ্নটুক মই গুরুত্ব দি ভিডিও এই কারণে প্রস্তুত করেছো ইয়ার আগতেও আসল বিভিন্ন ছাত্র ছাত্রী মোক এই কথাটো সুধিছে যে কিতাপত ডাক দিয়াটো ভাল কথা না বেয়া কথা আর কথা মানে খুব গুরুত্ব সহকারে একটা সময় লওয়া না এই ছাত্রজনে যেতিয়া মোক প্রশ্ন করলে মই ভাবিল যে এটা খুব গুরুত্বপূর্ণ প্রশ্ন আৰু সকলো ছাত্রের মনত সাগে সুমাই থাকা একটা প্রশ্ন আর সেই কারণে মানে স্পষ্ট করে দিলোঁ যে কিতাপত প্ৰয়োজন অনুসাৰে ডাক দিয়াটো কোনো বেয়া কথা নহয় বৰঞ্চ কিতাপত ডাক দি দি পঢ়াটো এজন ভাল পঢ়োৱাৰ এটা লক্ষণ তেতিয়াহ'লে আজিলৈ ইমানেই এই কথাখিনিৰে আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছো ধন্যবাদ